আইমী বৰুৱা মোৰ ভনী হয়, গতিকে কিন্তু তেখেতে পলিটিকেল ট্ৰেইনিং ল'ব লাগে। ইলেকশ্যন সময়ত কি ক'ব লাগে কি ক'ব নালাগে এইটো অলপ পলিটিকেল ট্ৰেইনিং লোৱা দৰকাৰ আছে। যিদিনাখনে কাঁহটো নামানিব এইসকল লোকক অসমটো বাদ দিয়ক, ভাৰতৰ পৰা খেদি উলিয়াই পঠিওৱা হ'ব। যি কথা ক'লে যে কাঁহ নামানিলে ভাৰত এৰি যাব লাগিব, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। ইমান দিনে ইমান বছৰৰ পৰা বঙালী সম্প্ৰদায়ৰ লোকসকল অৰ্থাৎ আপোনালোকসকল এইসকল লোকক যিদিনাখনে কাঁহটো নামানিব এইসকল লোকক অসমটো বাদ দিয়ক, ভাৰতৰ পৰা খেদি উলিয়াই পঠিওৱা হ'ব। অসমতে মোৰে ধৰিছে, বেছি ধৰিছে। যিদিনাখনে কাঁহটো নামানিব এইসকল লোকক অসমটো বাদ দিয়ক, ভাৰতৰ পৰা খেদি উলিয়াই পঠিওৱা হ'ব। আপোনালোক অসমতে থাকিব লাগিব, ভাৰততে থাকিব লাগিব, কাঁহ আমি মানিমে, কাঁহ আমাক লাগিব। কাঁহ মানে কাউৰীয়ে কৰাটো নহয় আকৌ, কাকাটো বেলেগ। কাঁহ মানে হ'ল একেবাৰে সহজ অৰ্থত, এই যে ইমান দিনে ইমান বছৰৰ পৰা বঙালী সম্প্ৰদায়ৰ লোকসকল অৰ্থাৎ আপোনালোকসকল যিসকল আমাৰ মাজত বসবাস কৰি আছে এইসকল লোকক যিদিনাখনে কাঁহটো নামানিব এইসকল লোকক অসমটো বাদ দিয়ক, ভাৰতৰ পৰা খেদি উলিয়াই পঠিওৱা হ'ব। আপোনালোক অসমতে থাকিব লাগিব, ভাৰততে থাকিব লাগিব, কাঁহ আমি মানিমে, কাঁহ আমাক লাগিব, আপোনালোকক আমাক লাগিবই। আৰু এই কাঁহখন সমৰ্থন কৰাৰ বাবে জাগিৰোডত আমাৰ ঘৰটো জ্বলাবলৈ গৈছিল, বহুত মানুহ গৈছিল বোলে। পিতু হাজৰিকা ঘৰত নাছিল, আমাৰ ঘৰৰ বাহিৰৰ গোটেইবোৰ গাড়ী জ্বলাই দিছিল, কাৰণ পীযুষ হাজৰিকাই কাক সমৰ্থন কৰিছিল, এই বঙালী সম্প্ৰদায়ৰ লোকসকলক সমৰ্থন কৰিছিল। আৰু তেওঁ সেইদিনাও কৈছিল যে কাঁহ আমাক লাগিবই, আৰু আজিও কয় যে কাঁহ আমাক। নাই, আইমী বৰুৱা মোৰ ভনী হয়, গতিকে কিন্তু তেখেতে পলিটিকেল ট্ৰেইনিং ল'ব লাগে। ইলেকশ্যন সময়ত কি ক'ব লাগে কি ক'ব নালাগে এইটো অলপ পলিটিকেল ট্ৰেইনিং লোৱা দৰকাৰ আছে। যিহেতু বয়স বহুত কম তেখেতৰ, বহুত লং ইনিংছ আছে পলিটিক্সে, ভগৱানে ভাল কৰক, উজ্বলি থাকক জীৱন, ৰাজনীতিটো উজ্বলি থাকক, বৰ আশীৰ্বাদ আছে দাদা হিচাপে। কিন্তু যি কথা ক'লে যে কাঁহ নামানিলে ভাৰত এৰি যাব লাগিব, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। কাঁহ নথকা সময়ত ক্ষমতাই মূৰে ধৰিছে, বেছি ধৰিছে, খুব বেছি ধৰিছে, গতিকে ইমান ধৰিব নালাগে। ক্ষমতা কেতিয়াও ভৰি সদায় ক্ষমতাক যোন ৰাজনীতিবিদে ভৰিৰ তলত থয় নহয় ক্ষমতাক, ইয়ে ভাল হয়। শৰৎচন্দ্ৰ সিন্হা দেখিছোঁ মই, তনুগগী ডাঙৰীক দেখিছোঁ, হিতেশ্বৰী ডাঙৰীক দেখিছোঁ, গোলাপ বৰুৱাক দেখিছোঁ, আনকি মহেন কি কয় মানে মহেন্দ্ৰ মোহন চৌধুৰীক দেখিছোঁ, দিলবা চচলিয়া ক'ৰ পৰা দেখিছোঁ, এতিয়াও ক্ষমতা মোৰ মূল্য মূল্যবোধৰ ৰাজনীতি দেখি পোৱা নাযায় নেকি? আজিকালি মূল্যবোধৰ ৰাজনীতি নাই, আছিলে যেতিয়া তনুগগী ছাৰ থাকোঁতে আছিলে, চবৰ নহয় ছিলেক্টিভ কেইজনৰ, কিন্তু একদম এতিয়া নাই। ভাষা জিতি ওলাই আৰু ভাৰত এৰি যাব লাগে কোৱাটো অকল বেংগলী কাহিনী, এইটো অসমীয়াকো মিন কৰিছে। বেংগলী মানুহ ভোট নিদিয়ে নহয়, বেংগলী মানুহ কিয় দিব ভোট কওকচোন, কি কৰিছে? ডিটেনশ্যন কেম্পত আজিও সোমাই আছে বেংগলী মানুহ, দুলাল পালক জেলত মাৰি পেলালে, নাই মই কেছ ফাইল কৰিছোঁ, এই আৰ পি শৰ্মা দুলাল পালক 25 লাখ টকা দিব লাগে পৰিবাৰক, আৰু দুলাল পালক যোনটো বিদেশীৰ যোনটো চাপ্লাই গ'ল চেকালাই গ'ল এইটো গুচাব লাগিব, দুইটা কেছ কৰিছোঁ হাইকোৰ্টত এতিয়া চলি আছে কেছ। গতিকে আৰ পি শৰ্মা যদি বেংগলী এটা কথা কৈ দিওঁ, কিন্তু বেংগলী হিন্দুক প্ৰটেকশ্যন দিব লাগে আপোনালোকক, বেংগলী হিন্দুক আৰ পি শৰ্মাই দিব, বেলেগে দিব নোৱাৰে, কোনো দেখা নাই, মই ফাইট কৰি আছোঁ তেওঁলোকৰ কাৰণে।